নমস্কাৰ সকলোকে আৰু সকলোকে বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এইফালে কি লৈছোঁ মই দেখিছেনে বাৰু এইফালে হৈছে গাহৰি মাংস সৰু সৰু পিচ কৰি লৈছোঁ বইল কৰি ল'লোঁ আগতে তাৰপিছত পিচ কৰিলোঁ আৰু এইখিনি হৈছে পিঁয়াজ পাত কিন্তু পিঁয়াজ পাতখিনি মই আজি দি দিছোঁ আৰু মোৰ খাই ভাল লাগে কাৰণে খাই বেয়া লাগিলে নিদিবও পাৰে দেই আৰু কোনে কোনে এনেকৈ চুঙাত দি খায় বাৰু এইফালেদি হৈছে ইয়াত গোটেই ধনিয়া আৰু আদা ৰচুন এইবিলাক জলকীয়া এইবিলাক ইয়াত পিচি লৈছোঁ এই মগটোতে পিচি দিলোঁ ৱালৰ লাঠিডালে আৰু এইফালে হৈছে এইখিনি চুঙা এইখিনি গোটাই লৈছোঁ ইয়াত আছে চাৰিটা চুঙা আৰু হাতখন ধুই আহিছোঁ ক' দেই আৰু এইখিনি হৈছে তেল পগাই লৈছোঁ এইখিনি দেখিছেনে পাঁচফোৰণ দি পগাই লৈছোঁ আৰু মই হাতখন ধুই আহিছিলোঁ শুকাই গ'ল যিহে নেকি আৰু এইখিনি এতিয়া ইয়াত তেলখিনি দিছোঁ এনেকৈ এইখিনি পগোৱা তেলখিনি দিছোঁ এয়া ইয়াত পাঁচফোৰণ কেইটামান দিয়া আছে তাৰপিছত এইফালেদি এইখিনি দিছোঁ এনেকৈ মছলা অলপ দি দিছোঁ মছলা মানে চবজাত খুন্দি থৈছিলোঁ যে সেইকাৰণে ইয়াত মিক্স কৰি দিছোঁ আৰু অলপমান থৈ দিছোঁ পোৰা মাংসৰ লগত খাব লাগিব সেইটো কাৰণে এইখিনি এনেকৈ দি দিছোঁ আৰু এইখিনি হৈছে ৰং জলকীয়া আৰু হালধি আৰু নিমখ আৰু ইয়াৰ পৰা হালধি অলপ দি দিছোঁ এনেকৈ এইখিনি গোটেইখিনিয়ে দৰকাৰ হ'ব বাৰু এইফালে ৰং জলকীয়া দি দিছোঁ এনেকৈ নিমখ কমকৈ দিওঁ অলপ কাৰণ কেলৈ মই বইল কৰোঁতে দিছিলোঁ নিমখ কোনে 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 এনেকৈ খাই জনাবচোন এইখিনি হৈছে মোৰ গাহৰি মাংস হয় কিন্তু যিকোনো মাংসই এনেধৰণে খাব পাৰে খাই বহুত ভাল লাগে আপোনালোকে খাইছে নাই নাজানো যিসকলে খাইছে তেওঁলোকে এনেকৈ বনাই খাবচোন এবাৰ কিন্তু আজি মই এক্সট্ৰাৰ বস্তু এটা দিছোঁ বস্তুটো হৈছে পিঁয়াজ পাত আৰু এনেকৈ দি মিক্স কৰিছোঁ এতিয়া আজি মই পিঁয়াজ পাত যিহে নেকি ঘৰতে আছে আৰু আজি ৰাতি চুৰ আহিছিলে জানানে বাৰু কাৰ কাৰ কি চুৰ হ'ল ক'বচোন বাৰু পিঁয়াজ পাতখিনি পেলাই দিছিলে যিহে নেকি আমি পিঁয়াজ খাওঁৱেই যেতিয়া আৰু পিঁয়াজ অলপ খুন্দাও হৈছিলে এটা পিঁয়াজ সেইটো কাৰণে ইয়াতে দি দিওঁ বুলি ভাবিলোঁ খায়ো অলপ টেষ্ট লাগিব বুলি কেনে ইয়াত পিঁয়াজ পাতখিনি সেইটো কাৰণে দি দিলোঁ আৰু এনেকৈ চব সেনাই ল'লোঁ আৰু তেলখিনি পগাই ল'ব কিন্তু দেই আপোনালোকে যিসকলে জানে তেওঁলোকক কোৱা নাই আৰু যিসকলে নাজানে খাই পোৱা নাই তেওঁলোককে কৈছোঁ আপোনালোকে কুকুৰা মাংসৰো এনেকৈ বনাব পাৰে বইল কৰি ল'ব কিন্তু অলপ আৰু এয়া মই সুমিয়াই দিছোঁ ব্ৰইলাৰো বনাব পাৰে যোৱাবাৰ মই ব্ৰইলাৰ বনাইছিলোঁ আৰু এইবাৰ বিহু বুলি অকল এইখিনিকে হেৰি কৰিলোঁ আৰু আৰু ইমান কৰি থাকিবলৈ মন নগ'ল এতিয়া সকলোখিনি ইয়াত দিয়া আছে কিন্তু মই মছলা দিয়া নাই দেই যিহেতু নেকি মছলা বদলি ধনিয়া ৰচুন আদা পিঁয়াজ সকলোখিনি দিছোঁ মছলা মই নাখাওঁ এনেই বিয়া হ'বলৈ গ'লে খাওঁ কিন্তু ঘৰত বৰ বেছি নাখাওঁ বিহু বুলি আনি থওঁ আলহীৰ কাৰণে কিন্তু ঘৰত আমি সিমান মছলা নাখাওঁ আৰু মছলা বেছি খালে মানুহৰ কি হয় সকলোৱে জানে এয়া খাওঁ খাওঁ লাগি গৈছে গম পাইছেনে বাৰু এইটো আপোনালোকে এনেকৈ ফুল কৰিব ফুল কৰি পিনে আৰু ইয়াত হেৰি কৰিব কলপাতে মূৰ এচুঙা হৈ গ'ল এই কলপাত দেখিছেনে এইখিনি আনি থৈছোঁ এইখিনিয়ে এতিয়া মই সোপা মাৰি দিম এনেকৈ সোপাটো যিমানটো হয় সিমানটোকে আপোনালোকে এনেকৈ মাৰি দিব এইয়া এনেকৈ তাৰপিছত জুইত দি দিছোঁ আৰু এই চুঙা হৈছে চাউল হয় ভাত খোৱা চাউল মানে বৰা চাউল নহয় আৰু এইফালেদি মাংস পুৰিছোঁ তিনি চুঙা এয়া দেখিছেনে বাৰু কমকৈ জুই দিছোঁ কাৰণ ধমধমাই জ্বলি গ'লে মানে এডোখৰতে পুৰি চব শেষ হৈ যাব ভালকৈ ভাল নহ'ব দেৰি যাব সেইটো কাৰণে এইডোখৰ চব পাতত দিয়া অঁ পাতত দিয়া নহয় চুঙাত দিয়া চুঁৰি পাহৰিছিলোঁ এষা ইংলিছত কৈ দিছোঁ হ'ব দেই চুঁৰি বুলি কি টেষ্টি আপোনালোকে খাই চাব যে নোখোৱাব কৈছোঁ আকৌ দেই মজা খাবলৈ নহয় পূৰা মস্তি আপোনালোকক খাই দেখুৱালোঁ আৰু আজি মোৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ পৰা বিদায় মাতিলোঁ আৰু পিছলৈ যিমান পাৰোঁ ভিডিঅ' দি থাকিম আপোনালোকক চাই থাকিব ফ'ল' কৰিব বাই বাই